নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল আসামিজ টেক নিউজলৈ আপোনালোক সকলোকে স্বাগতম। বন্ধুসকল সৰি ফৰ দ্যাট আমি 15 দিন ভিডিঅ' দিব পৰা নাই কাৰণ আমাৰ অলপ ফাইনেন্সিয়েল প্ৰব্লেম আছিল, সেই কাৰণে মই ভিডিঅ' দিব পৰা নাই। আৰু আজিৰ ভিডিঅ'টোত আপোনালোকৰ কাৰণে 3টা ভাল খবৰ লৈ আহিছোঁ। সো বন্ধুসকল আপোনাৰ যদি এটা সপোন আছিল ইউটিউবত কাম কৰিব, আপুনি এজনে ভিডিঅ' বনাব ভাবিছে যে আপোনাৰ ভিডিঅ' কোনে চাব, কিন্তু ইণ্ডিয়াত প্ৰতিদিন 65 কৰোৰ মানুহে ইউটিউবত ভিডিঅ' চায়। সো আজি আমি আপোনাক দেখুৱাই দিম যে কেনেকৈ আপুনি এটা ইউটিউব চেনেল ক্ৰিয়েট কৰিব। আৰু আপুনি ক'ব পাৰে যে আপোনাৰতো 50,000 ইউটিউবাৰ ছাবস্ক্ৰাইবাৰ হৈ গৈছে, আপুনি এনেকৈ ডাঙৰ ডাঙৰ কথা কৈ আছে। নহয়, আমাৰ এতিয়ালৈকে 1000 ছাবস্ক্ৰাইব হোৱা নাই, কাৰণ আমি অকল 3টা ভিডিঅ' এতিয়ালৈকে দিব পাৰিছোঁ আৰু আজিৰ ভিডিঅ'টো লগাই মোৰ হ'ব 4টা ভিডিঅ'। সো বন্ধুসকল আমি যদি ইচ্ছা কৰোঁ ইউটিউবত ভিডিঅ' বনাই বহুত টকা ইনকাম কৰিব পাৰোঁ। এক্সাম্পল অসমৰ ফেমাছ ইউটিউবাৰ আমাৰ ডিম্পু বৰুৱাৰ কথা কৈছোঁ। ডিম্পু বৰুৱা দেখক কিমান টকা ইনকাম কৰে মাহত, যদিও তেখেতে কোৱা নাই। এক্সাম্পল মই আপোনাক দেখুৱাই দিছোঁ যে এতিয়া আপুনি চাওক মুস্তাফিজুৰ ৰহমান মাহত 50 লাখ টকা ইনকাম কৰে। এই কথাটো মই কোৱা নাই, আপোনালোকে কেইবাদিন আগত দেখিছিলে, তেওঁ এটা ইণ্টাৰভিউত কৈছিলে মাহত মিনিমাম 50 লাখ টকা আহে। যদি আপুনি ভাবি আছে যে মোৰ শিক্ষাগত অৰ্হতা নাই, টেনশ্যন নল'ব, ইউটিউবত একো শিক্ষাগত অৰ্হতা নালাগে। যদি আপোনাৰ অলপ ডিগ্ৰী আছে তেনেহ'লে ভাল। যদি আপোনাৰ ডিগ্ৰী নাই, আপুনি মোবাইল চলাব জানে আৰু অলপ এডিটিং কৰিব পাৰে, তেনেহ'লে আপোনালোকে আৰু বেছি ভাল হ'ব। কাৰণ আজি আপুনি যদি ইচ্ছা কৰে ইউটিউবতে ভিডিঅ' চাই আপুনি এটা ইউটিউবাৰ হ'ব পাৰে। মই মানিছোঁ ষ্টুডিঅ' লাগে, আপুনি ক'ব যে মোৰ ষ্টুডিঅ' লাগে। নহয়, ষ্টুডিঅ' নালাগে। চাওক আমি ষ্টুডিঅ'ত ভিডিঅ' শ্বুটিং কৰা নাই, আমি ক'ত শ্বুটিং কৰি আছোঁ? আমি শ্বুটিং কৰি আছোঁ বাহিৰতে। আপুনি ভাবিব যে মোৰ হাতত কেমেৰা নাই। আজিকালি আপুনি সেই টেনশ্যন কৰিবও নালাগে। আপুনি যদি ইচ্ছা কৰে আপোনাৰ হাতৰ মোবাইল দি আপুনি একদম ধুনীয়া ভিডিঅ' কৰিব পাৰে। জাষ্ট এটা প্ৰয়োজনীয় বস্তু হৈছে ভিডিঅ' কৰিবৰ কাৰণে এটা মাইক, বয়া বাই M1 মাইক। এই মাইকটো আপোনাৰ অতি প্ৰয়োজন, কাৰণ এই মাইকটোৰ যিবিলাক চাউণ্ড বা কোৱালিটি বৰ ধুনীয়া। মানুহে আপোনাৰ চাউণ্ড কোৱালিটিটো চেক কৰিব, মানুহে আপোনাৰ মোবাইলটো চেক নকৰে। এক্সাম্পল আমি যিটো মাইক লগাই কথা পাতি আছোঁ বয়া বাই M1, সেই মাইকটোৰ চাউণ্ড আপুনি দেখি আছে কিমান ধুনীয়া। আৰু এটা বস্তু লাগিব, এটা ষ্টেণ্ড লাগিব, যিটো মই আপোনাক ডেছক্ৰিপশ্যনত লিংক দি দিম, মই ক'ৰ পৰা বাই কৰিছোঁ। আৰু একো নালাগে, আপোনাৰ হাতৰ যিটো মোবাইল, এই মোবাইলটো দি আপুনি ইচ্ছা কৰিলে সদায় ভিডিঅ' দিব পাৰিব। বাছ আপুনি এটা কাম কৰিব, যেতিয়া আপুনি আপোনাৰ মোবাইল দি ভিডিঅ' শ্বুটিং কৰিব, তেতিয়া আপুনি মোবাইলৰ কেমেৰাটোত গৈ এটা ৰেজিষ্টাৰ মাৰি ল'ব। কেমেৰা অপশ্যনত গ'লে ওপৰত আপুনি পাব এটা ছেটিং, তাত গৈ একেবাৰে তলত গ'লে তাত এটা ৰেজিষ্টাৰ পাব, তাত আপুনি এটা ক্লিক কৰি কেমেৰাটো ৰেজিষ্টাৰ কৰি দিব। আৰু অলপ ওপৰত আহিলে আপুনি দেখিব, আৰু তাত আপুনি অলপ ভালদৰে চেক কৰিলে আপুনি পাব তাত কেমেৰাৰ ৰেজলিউশ্যন আছে। তাত আপুনি 720p 30 fps ক্লিক কৰিব। যদি আপোনাৰ মোবাইলটো দামী মোবাইল হয়, আণ্ডাৰ 25, 30, তেনেহ'লে আপুনি কি কৰিব, যদি আপোনাৰ হাতত ভাল মোবাইল নাই তেনেহ'লে আপুনি কি কৰিব, আপুনি এটা মোবাইল ল'ব। ঠিক আছে, কেমেৰা ল'ব বিলকুল নালাগে, DSLRটো বিলকুল নল'ব। আমি আপোনাক এটা মোবাইল দেখুৱাম আজি। সেই মোবাইলটো হৈছে Realme 9 Pro Plus, যিটো মোবাইল দি মই এতিয়া ভিডিঅ' শ্বুটিং কৰি আছোঁ। আপোনালোকে চাওক কেনেকৈ বেকগ্ৰাউণ্ডটো ব্লাৰ হৈ আছে। আজিৰ ডেটত আণ্ডাৰ 50,000 মানে 50,000 টকা খৰচ কৰি যদি আপুনি এটা মোবাইল লয়, এনেকৈ ভিডিঅ' হ'ব, হয়তো হ'ব পাৰে। তো সেইকাৰণে Realme 9 Pro Plus ৰিয়েলমিৰ এতিয়ালৈকে বেষ্ট ফোন, য'ত আমি ইউটিউবাৰৰ কাৰণে এটা ভাল সুবিধা আহিছে। আপুনি যদি চায় সেই মোবাইলটো দি ব্লগিং কৰিব পাৰিব DSLR মোড ইউজ কৰি। তো আমি এতিয়া ভিডিঅ' কৰি আছোঁ টেকনিকেল ভিডিঅ' DSLR মোড অন কৰি। এনেকৈ যদি আপুনি ইচ্ছা কৰে DSLR মোড অন কৰি আপুনিও ভিডিঅ' কৰিব পাৰে। মোবাইলটোৰ দাম যদি আপুনি নেকেট লয় 25,000 পৰা 26,000 হয়। যদি আপোনাৰ হাতত ইমান টকা নাই, আপুনি ক'ব ক'ত পাব, টেনশ্যন নকৰিব, মই আছোঁ, মই আপোনাক বুজাই দিম কেনেকৈ আপুনি সেই মোবাইলটো মাত্ৰ 10,000 টকাত ল'ব পাৰিব। ধৰি লওক আপোনাৰ হাতত এটা মোবাইল আছে, সেই মোবাইলটো পুৰণা হৈ গৈছে। যদি আপুনি সেই মোবাইলটো
ক'ৰবাত বিক্ৰী কৰি দিয়ে কিমান টকা পাব মিনিমাম 5000 তো পাবই যদি ভাল মোবাইল হয় বেছি পাব আপোনাৰ হাতত এতিয়া 5000 আছে প্লাস আপুনি আৰু 5000 ক'ৰবাৰ পৰা মেনেজ কৰি ল'ব তেতিয়াহ'লে আপোনাৰ টেনশ্যন নাই 10000 টকা হ'লে মানে 10000 হ'লে Realme 9 Pro Plus মোবাইলটো আপুনি কিস্তি দি ওলাব পাৰিব যদি আপুনি 10000 টকা খৰচ কৰে আৰু এই মোবাইলটো লয় আপুনি এবাৰ চিন্তা কৰি চাওক আপুনি কিমান টকা মাহত ইনকাম কৰিব পাৰিব আপুনি যে টেকনিক্যাল ভিডিও কৰিব লাগিব এনেকুৱা কোনো কথা নাই আপুনি যদি ইচ্ছা কৰে আপুনি ভাল ব্লগিং কৰিব পাৰে মোটো ব্লগিং কৰিব পাৰে বা আপুনি যদি ইচ্ছা কৰে লাইফ ষ্টাইল এনেকৈ ভিডিও কৰিব পাৰে আজিকালি আপুনি চিন্তা কৰি চাওক যিমান ইউটিউবাৰ আছে সকলোৱে মুস্তাফিজুৰ ৰহমানৰ কথা মই কৈছো মুস্তাফিজুৰ ৰহমানৰ এটা সময়তে এটা মোবাইল লোৱাৰ অৱস্থাত নাছিল তেওঁ আজি আপুনি চাওক মাহত 50 লাখ ইনকাম কৰে মিনিমাম 50 জন মানুহক মাহতে স্যালাৰি দিয়ে জীৱনত এবাৰ ৰিস্ক ল'ব লাগে যদি আপুনি ৰিস্ক নলয় আপোনাৰ জীৱনটো এনেকৈ পাৰ নহয় কাম কৰি কিমান দিন চলিব পাৰিব কাম কৰি মই কৈছো আপুনি যদি মোৰ ভিডিও সদায় চাই মই আপোনাক পুৰা স্টেপ বাই স্টেপ দেখুৱাই দিম কেনেকৈ মোৰ দৰে আপুনি ভিডিও কৰিব পাৰিব আমি মিনিমাম 10 বছৰৰ পৰা মোবাইলত ইউটিউব ভিডিও চাও আপোনালোকে অবভিয়াসলি সকলোৱে চায় কিন্তু আমি মাত্ৰ এটা নিৰ্দিষ্ট ৰিজন সেট কৰি চাও আমি ইউটিউবৰ ওপৰত ভিডিও চাও ইউটিউবত কেনেকৈ গ্ৰোথ হ'ব লাগে আপুনি কেনেকৈ এডিটিং কৰিব লাগে সমস্তখিনি ইউটিউবৰ পৰা শিকিছো আমাৰ 10 বছৰৰ যেটো নলেজ ইউটিউবত হৈছে আটাইখিনি নলেজ মই আপোনালোকৰ লগত শেয়াৰ কৰিম একেবাৰে সহজ উপায়েৰে যদি আপুনি এডিটিং নাজানে টেনশ্যন নলব মই আপোনাক একেবাৰে সহজ কৈ পদ্ধতিত দেখাই দিম যে কেনেকৈ আপুনি ভিডিও এডিটিং কৰিব যদি আপুনি এজনী ছোৱালী তেতিয়াহলে আপোনাৰ কাৰণে আৰু বেছি ভাল কাৰণ আপুনি চাব 70% ছোৱালীয়ে যিমান চেনেল খুলিছে এতিয়ালৈকে ওয়ার্ল্ডৰ কথা কৈছো 70% ছোৱালী সাকসেসফুল হৈছে তাৰে 30% ল'ৰা সাকসেসফুল হয় যদি আপোনাৰ কন্টেন্টটো দমদাৰ হয় বা পাৱাৰ থাকে তেনেহলে আপুনি ইউটিউবত ভিডিও দি সাকসেস হ'ব পাৰিব এতিয়া আমি আপোনাক কম যে কেনেকৈ আপুনি সেই কামখিনি কৰিব পাৰিব নরমালি আমাৰ সকলোৰে মোবাইলত এটা ইমেইল আইডি লগইন কৰিব লাগে যদি আমি ইউটিউবত ভিডিও চাব লাগে বা প্লে ষ্টৰত এপ ডাউনলোড কৰিব লাগে তেনেহলে নরমালি আমাৰ এটা কাম কৰিব লাগিব যে আমি এটা ইমেইল আইডি বনাই লও আৰু সাইন ইন কৰাৰ লগে লগে আমাৰ ইউটিউবত আমি ভিডিও চাব পাৰো তাৰ মানে এইটো হল যে আপোনাৰ মোবাইলত ইউটিউব চলাই আছে তাত অটোমেটিক এটা ইউটিউব চ্যানেল খোলা আছে কিন্তু মই আপোনাক দেখাম যে আপুনি কেনেকৈ এটা ব্র্যান্ডেড ইউটিউব চ্যানেল কেনেকৈ খুলিব যদি আপুনি ব্র্যান্ডেড চ্যানেল নুখুলে তেনেহলে আপুনি বহুতো এনেকুৱা ইউটিউবৰ ফিচাৰ আছে সেইবিলাক আপুনি ইউজ কৰিব নোৱাৰিব আজি মই আপোনাক দেখাই দিম কেনেকৈ আপুনি এটা ব্র্যান্ডেড চ্যানেল কেনেকৈ খুলিব সো বন্ধুসকল আজি আমি আপোনাক যিবিলাক তথ্য দিছো সেই তথ্যবিলাক আপুনি ভালদৰে চেক কৰিব কাৰণ অহা যেটো ভিডিও আহিব এই ভিডিওত আমি কেনেকৈ আপুনি চ্যানেল খুলিব কেনেকৈ এটা ব্র্যান্ডেড ইমেইল আইডি খুলিব আটাইখিনি বস্তু মই স্টেপ বাই স্টেপ দেখাই দিম আজিৰ ভিডিওটো বেছি দীঘল হৈ আছে সেই কাৰণে ভিডিওটো সৰু কৰি দিছো সো বন্ধুসকল যদি আপুনি মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেনেহলে মোক সাবস্ক্ৰাইব কৰি দিয়ক আৰু বেল আইকনটো ক্লিক কৰি দিয়ক সো বন্ধুসকল ভিডিওটো যদি ভাল লাগে আপোনালোকে কাইন্ডলি শেয়াৰ কৰি দিব যাতে আমাৰ অসমৰ আটাইখিনি মানুহে এই ভিডিওটো দেখিব পাৰে ইউটিউবত আপুনি বহুত ইউটিউবাৰ দেখিব যে এনেকৈ কৰিব তেনেকৈ কৰিব কয় কিন্তু আসলতে মানে আটাইখিনি বস্তু আপোনাৰ ওপৰ সম্মুখত একেবাৰে সহজ উপায়েৰে দেখাই নিদিয়ে কিন্তু আমি প্ৰমিস কৰিছো যে মই আপোনাক ইউটিউব চেনেল ইমেইল আইডি আটাইখিনি বস্তু কেমেৰা কেনেকৈ এডিটিং কৰিব কেনেকৈ সেভ কৰিব ট্যাগ ডেসক্ৰিপশন হ্যাশট্যাগ টাইটেল কেনেকৈ আপুনি লিখিব লাগিব প্লাস এবাউট টু কেনেকৈ ফিল কৰিব লাগিব আপোনাৰ যেটো ইউটিউবৰ বেনাৰ আছে সেই বেনাৰখন আপুনি কেনেকৈ বনাব আৰু কেনেকৈ লগাব প্লাস আপোনাৰ যেটো প্ৰোফাইল এইটো আপুনি কেনেকৈ লগাব যেতিয়া আপুনি ইউটিউবত এটা আপোনাৰ প্ৰোফাইল পিকচাৰ লগাব তাত আপুনি বেলেগ কিনোৱা লোগো নিদিব যেতিয়া আপুনি ইউটিউবত লোগো দিব তাত লোগো নিদিব ডাইৰেক্ট আপোনাৰ ফটো আপলোড কৰিব ফটো আপলোড কৰাৰ লাভ হৈছে যে আপোনাক সকলোৱে চিনি পাব গতিকে নেক্সট ভিডিও যেটো আহিব তাত মই আপোনাক দেখাই দিম কেনেকৈ আপুনি চেনেল ভেৰিফাই কৰিব সম্পূৰ্ণখিনি চেনেলৰ বিতংভাৱে মই দেখাই দিম একেবাৰে সহজ পদ্ধতিতে সো ফ্ৰেণ্ডসকল ভিডিওটো আপোনালোকে লাইক কৰি সকলোৰে আগত শ্বেয়াৰ কৰি দিব সো বন্ধু বান্ধৱসকল আজিলৈ ইমানেই
লগ পাম অহা ভিডিঅ'লৈকে, তেতিয়ালৈকে বাই বাই।